গুৱাহাটী বিশ্ববিদ্যালয়ত নির্বাচন কেন্দ্রিক সংঘাত, হোস্টেলত মারধর, শিলাবর্ষণ। শুকুরবারে স্নাতকোত্তর ছাত্র সন্থার সাধারণ নির্বাচনের ফলাফল ওলার পাছত নিশা উত্তপ্ত হয়ে পড়ল গুৱাহাটী বিশ্ববিদ্যালয়ের পরিস্থিতি। মাধব বেজবরুয়া এক নম্বর ছাত্রাবাসর আবাসীর সঙ্গে সংঘাতত লিপ্ত হল গোপীনাথ বরদলৈ দুই নং ছাত্রাবাসর আবাসী। আমার হোস্টেলের বহুতখিনি মানুষ হলে কালি, তারপর সিটো হোস্টেলের পর আসলে সুরাপান করে পেলে মানে কেজনমান ব্যক্তি আহি পেলে আমার, কারণ আমার সাইডতে গেট আছে, তেওঁলোকৰ গেট আছে, আমারও গেট আছে, তেওঁলোকৰ সাইডের পর আহি পেলে বহুতে মানে বহুতখিনি গালি গালাজ পাৰা হল। তাৰপিছত তেওঁলোকে রড, স্টাম্প, এনেকুৱা বটল, মদৰ বটল লৈ পেলাই আহি পেলাই মানে বহুতখিনি চিঞৰি আছিলে। চিঞৰি কৰি থাকোঁতে মানে আমাক এটিকিং কৰা বা এনেকৈ প্ৰভোক কৰা টাইপৰ হৈ আছিলে। তেনেকুৱা সময়তে আমাৰ যেতিয়া ল'ৰাখিনি মানে ৰখাবলৈ গ'ল বা কিয় কৰিছে তেনেকুৱা কৰিবলৈ গ'লে, আমাৰ হোষ্টেলৰ পৰা ওলাই যোৱাৰ লগে লগে আমাৰ যিমানকেইজন ল'ৰা আছিলে তেওঁলোকৰ ওপৰত আঘাত কৰা হৈছে। মাজনিশা ছাত্ৰাবাসৰ পৰা ওলাই আহি গুণ্ডাৰ ৰূপ ল'লে একাংশ ছাত্ৰই। উদণ্ড ছাত্ৰ এফালৰ পৰা লণ্ডভণ্ড কৰিলে কেইবাখনো পায়। শিলাবৰ্ষণত চুৰমাৰ হৈ গ'ল ছাত্রাবাসৰ দুৱাৰ, খিৰিকীৰ আইনা। আনকি একাংশ ছাত্ৰৰ আক্ৰমণৰ বলি হল মাধৱ বেজবৰুৱা ছাত্ৰাবাসৰ সুৰক্ষাকৰ্মীও। অশ্লীল অশ্ৰাব্য ভাষাৰে কোঢ়াল লগোৱা ছাত্ৰৰ দলটোক নিয়ন্ত্ৰণ কৰিবলৈ ওলাই নাহিল কৰ্তৃপক্ষ। সুৰাৰ ৰাগীত মাতাল হৈ গোপীনাথ বৰদলৈ দুই নং ছাত্ৰাবাসৰ একাংশ আৱাসীয়ে আক্ৰমণ কৰাৰ অভিযোগ আনিলে মাধৱ বেজবৰুৱা ছাত্ৰাবাসৰ আৱাসীয়ে। তেওঁলোকর চারিজনকৈ প্রতিনিধি তেওঁলোকৰ প্ৰাৰ্থী আছিলে, তাৰে ভিতৰত তিনিজন হারিলে আৰু এজন জিকিছিলে। আৰু তাৰে হারা তিনিগৰাকীৰ দুজন প্ৰাৰ্থী আমাৰ হোষ্টেলৰ এগেইনষ্টত আছিলে, আমাৰ দুজন জিকিছিলে। আমাৰ সাধাৰণ সম্পাদকজন আমাৰ হারিছিলে, বাকি দুজন আমাৰ জয়ী হৈছিলে। সেইটো এটা কাৰণ হ'ব পাৰে। নির্বাচনত পরাজয় সহ্য কৰিব নোৱাৰি প্ৰতিপক্ষৰ ওপৰত গোপীনাথ বৰদলৈ ছাত্ৰাবাসৰ একাংশ ছাত্ৰই জুপিয়াই পৰাৰ অভিযোগ ভুক্তভোগীৰ। যেতিয়া উৎপাত হৈছে তেতিয়া দেখিছোঁ যে আমাৰ যিটো গেট আছে, গেটৰ ফ্ৰণ্টলৈকে তেওঁলোক আহি গৈছে অলৰেডি। হেলমেট পিন্ধিছে, হাতত ৰড লৈছে, যিকোনো যি পাইছে আৰু, তাৰপৰা আমাক শিলগুটি মাৰিছে, অমুক কৰিছে, তমুক কৰিছে, চবকে বহুতজন, আঠজনমান আমাৰ প্ৰায় ছাত্ৰ আঘাত হৈছে ইয়াত। উল্লেখযোগ্য যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পোন্ধৰটা পদৰ বাবে ছাব্বিছ ছেপ্টেম্বৰত অনুষ্ঠিত হৈছিল স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ সাধাৰণ নিৰ্বাচন। সাতাইছ ছেপ্টেম্বৰত ফলাফল ওলোৱাৰ আগলৈকে সুস্থিৰ হৈ আছিল বিশ্ববিদ্যালয়খনৰ পৰিস্থিতি। কিন্তু ফলাফল ওলোৱাৰ পাছতে লুইত পাৰ উজলোৱা সংকল্পৰে প্ৰতিষ্ঠা কৰা গুৱাহাটী বিশ্ববিদ্যালয়ত আৰম্ভ হ'ল গুণ্ডাগিৰি। সুৰাৰ ৰাগীত মাতাল হৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাসৰ একাংশ আৱাসীয়ে গুণ্ডাৰ দৰে আচৰণ কৰা কাণ্ডক একেমুখে ধিক্কাৰ জনাইছে ৰাজ্যবাসীয়ে। অসীম দত্তৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।